brightest entertainment presents. Mon Mandir, Mon Mandir, Mon Mandir. তোমাক যে কৈছিলো নতুন টেন্ডারখনৰ কথা মই আৰু দীপে ভাবিছিলো পেপাৰ ৱৰ্কছ কিনিৰ দায়িত্ব পল্লৱীকে দি দিম কিন্তু তাই জানো পাৰিব পাৰিব মা মোৰ এইটো ফিল্ডত 30 বছৰৰ এক্সপিৰিয়েন্স আছে মই মানুহ দেখিলেই চিনি পাম ঠিক আছে মোৰ কোনো আপত্তি নাই কামত ব্যস্ত থাকিলে তাইৰ মনটো ভালে থাকিব অনুপৰ সন্দেহ সঁচা আইটা হাৰ্ট বেছে ভয় কৰিবলগীয়া একো নাই কিন্তু আইতাক টেনশ্যনৰ পৰা আমি আঁতৰাই ৰাখিব লাগিব নহ'লে হয়তো ছেকেণ্ড এটেক হোৱাৰ চান্স আছে সময় থাকোঁতে আমি একো নকৰিলে ডাঙৰ বিপদ হ'ব তই চিন্তা কৰিব নালাগে তাইক মই 3 দিন সময় দিছোঁ আৰু এই 3 দিনত তাই এইখন ঘৰৰ পৰা নিজে ওলাই যাব লাগিব যদি নাযায় বেলেগ ব্যৱস্থা কৰিম তোমাৰ কিবা প্ৰয়োজন হলে নন্দিতাক কৈ দিবা তুমি এনেকৈ অহা-যোৱা কৰি থাকিব নালাগে আপোনালোকে বেছি চিন্তা কৰিছে মা মই পাৰিম নহয় তথাপিও এইটো সময়ত বেছি দৌৰা ধপৰা কৰাটো ভাল নহয় যিহেতু আমাৰ নন্দিতা আছে তাইকে কৈ দিবা অ মা আপোনালোকক কথা এটা কোৱাই নাই নহয় কি কথা মায়ে ফোন কৰিছিলে কালিলৈ হেনো মাহীহঁত আহিব হয় নেকি বৰ ভাল কথা আমি নতুন প্ৰজেক্টৰ কাম আৰম্ভ কৰিব লৈছো ঠিকে কিন্তু তাৰ কাৰণে আমাক বহুত নতুন মানুহৰ প্ৰয়োজন হ'ব সেইটো তই চিন্তা কৰিব নালাগে মোৰ ওপৰতে দি মই এইটো কাৰণে চিন্তা কৰিছো কাৰণ তই আৰু মই এই কামটোত লাগি থাকিব নোৱাৰি আৰু গোটেই কামখিনি মেনেজ কৰিবলৈ আৰু ক্লায়েন্টৰ লগত ডিল কৰিবলৈ আমাক এজন ইন্টেলিজেন্ট আৰু স্মাৰ্ট ব্যক্তিৰ দৰকাৰ হ'ব আৰু বিজনেছটোৰ বিষয়ে জ্ঞানো থাকিব লাগিব মই এটা কথা ভাবিছো কি কথা এই কামটোৰ বাবে পল্লৱীয়ে পাৰফেক্ট হ'ব তাইৰ এই সকলোবিলাক গুণ আছে তাই ৰাজি হ'ব জানো মই এবাৰ কৈছিলোঁ তাই না কৰিছে কিন্তু ভালদৰে ক'লে হয়তো মানিব মাক এবাৰ কথাটো সুধি চাব লাগিব মাহে বা কি কয় মোৰ বিশ্বাস মায়ে পাৰ্মিশ্যন দিব তই এবাৰ পল্লৱীক কথাটো সুধি চাবিচোন তই ক'লে তাই ৰাজি হ'ব ঠিক আছে মই সুধি চাম বাৰু তই বাকীখিনি কামত আগবাঢ় মোৰ অলপ বাগানৰ হিচাপখিনি কমপ্লিট কৰি মাক দিবলৈ আছে মই তাকে কৰোঁগৈ আইডো কোনটো ফাইল সেই তাতে আছে নতুন প্ৰজেক্টৰ ফাইলটো সেউজীয়া ৰঙৰটো অ পাইছোঁ আইডো অঁ সেইটোৱে দে আইডো ডাঙৰদা আৰু সৰুদাই কি ব্যৱসায় আৰম্ভ কৰিব লৈছে আমাৰচোন আগৰ ব্যৱসায় আছেই সিহঁত দুয়োটাই নতুনকৈ কিবা কাম এটা কৰিব খুজিছে কৰক দে তই পল্লৱীক মাতিছোঁ বুলি কবিচোন আইতা পল্লৱী তুমি আহিলাই বহা আইডো মই আছোঁ যা কি আইতা পল্লৱী মই তোমাক এটা নতুন দায়িত্ব দিবলৈ বিচাৰিছোঁ কি দায়িত্ব আইতা আমাৰ নতুন প্ৰজেক্টটোৰ পেপাৰ ৱৰ্কছৰ দায়িত্ব মই ইমান ডাঙৰ দায়িত্ব কেনেকৈ ল'ম আইতা মই জানো তুমি পাৰিবা ৰূপ আৰু দীপেও সেইটোকে বিচাৰিছে কিন্তু আইতা মই কেনেকৈ মই তোমাক জোৰ নকৰোঁ তুমি ভালকৈ ভাবি লোৱা কিন্তু মই তুমি কামটো কৰাটো বিচাৰিছোঁ কি কৰোঁ দীপলে মোক ঘৰেই যাবলৈ মাত্ৰ 3 দিন টাইম দিছিল কিন্তু আইতাই বিচাৰিছে মই কামৰ দায়িত্ব লওঁ কি যে কৰোঁ কি হ'ল মাজনী কি ভাবিছা ভাবিছোঁ কি কৰাটো উচিত হ'ব তুমি কামটো কৰা মোৰ বিশ্বাস তুমি পাৰিবা তেনেহ'লে মই কামটো কেতিয়াৰ পৰা আৰম্ভ কৰিম আইতা অতি সোনকালে তুমি এইটো দায়িত্ব ল'লে ময়ো নিশ্চিন্ত হ'ব পাৰিম ধন্যবাদ আইতা আপোনালোকে মোক ইমান বিশ্বাস কৰিছে তুমি সেইখিনিৰ যোগ্য ঠিক আছে ৰূপ আৰু দীপক মই কথাটো জনাম
বন দেউতা তই অকলে যা ৰাজ ক'ত ৰাজ আহি আছে দেউতা তাৰ কিবা কাম এটা আছিল বচোন বহ পল্লৱী আহা বহা তই পিছে এটা কথা গম পাইছ নাই কি দেউতা পল্লৱী আমাৰ নতুন বিজনেছত জইন কৰি কি কি হ'ল তই ইমান আচৰিত হৈছ নহয় মানে হঠাৎ তুমি মই অকলে নহয় মা আৰু দাদায়ো পল্লৱীয়ে আমাৰ প্ৰজেক্টত কাম কৰাটো বিচাৰিছে কি হ'ল তই কথাটো ভাল পোৱা নাই নেকি নাই দেউতা তেনেকুৱা একো নাই তেনেহ'লে তই তাইক একো কোৱা নাই যে অল দ্য বেষ্ট থেংক ইউ খুৰা মোক আইতাই মাতিছিলে মই আইতাৰ ওচৰৰ পৰা আহোঁ ঠিক আছে যোৱা মই মাৰ ওচৰলৈকে গৈ আছোঁ আৰু তোমাৰ লগতো মোৰ বিজনেছ ৰিলেটেড দুটামান কথা পাতিবলগীয়া আছে হ'ব খুৰা দেউতা তোমালোকে হঠাৎ এনেকুৱা এটা ডিচিশ্যন লৈ ভাল কৰা নাই নেকি কিয় নহয় মানে তাই জানো ইমান ডাঙৰ দায়িত্ব এটা ল'ব পাৰিব পাৰিবৰ কাৰণেতো দায়িত্ব দিছোঁ শুন বিজনেছৰ ক্ষেত্ৰততকৈ মোৰ নলেজ আৰু এক্সপিৰিয়েঞ্চ বেছি গতিকে মই ভাবোঁ মোৰ সিদ্ধান্তটো কেতিয়াও ভুল নহয় সেইটো বুজিছোঁ তথাপিও তোমালোকে অলপ সময় লোৱাটো ভাল আছিল নতুন বিজনেছটোৰ দায়িত্ব দিবলৈ এজন যোগ্য ব্যক্তিতকৈ বেছি প্ৰয়োজন এগৰাকী বিশ্বাসী ব্যক্তি আৰু পল্লৱীক আমি বিশ্বাস কৰিব পাৰোঁ পল্লৱীক চিনি পাবলৈ আৰু বহুত বাকী আছে দেউতা কি হ'ল কি ভাবিছ নাই দেউতা একো নাই যা অফিচৰ পৰা আহি পাইছহি অলপ মুখ হাত ধুই ফ্ৰেছ হ'ল মোক ভুল নুবুজিবা নন্দিতা কিন্তু মই নিবিচাৰোঁ তুমি সদায় আনৰ আলপচন ধৰি থাকা মোৰ বিশ্বাস আমাৰ সিদ্ধান্তবোৰ ৰাজ আৰু দীপনে মানি ল'ব তাইৰ কোনো বিশ্বাস নাই এবাৰ বিজনেছত সোমাই ধৰাৰ পাছত কি কৰে একো ঠিক নাই কি চলিছে তাইৰ মূৰত কেৱল ভগৱানেহে জানে নন্দিতা মা কি কৰিছা এই কাপোৰ অলপ ঠিক কৰি আছিলোঁ বহকচোন তুমিও বহা মা আপোনাক বৰ টেনশ্যনত থকা নিচিনা লাগিছে মোনো আৰু বেলেগে কি টেনশ্যন হ'ব তোমালোকক লৈয়ে মোৰ চিন্তা মই বিচাৰোঁ প্ৰিয়াৰ দৰে তুমিও আমাক ভাল খবৰ দিয়া নিঃসন্দেহে প্ৰিয়া মাক হ'বলৈ ওলোৱা খবৰটোত ঘৰৰ বাকীবোৰৰ লগতে ময়ো সুখী হৈছোঁ কিন্তু তোমাৰ পৰাও তেনেকুৱা খবৰ পালে মই আৰু বেছি সুখী হ'ম মা মই এইখন ঘৰৰ বোৱাৰী এইখন ঘৰৰ বোৱাৰী হিচাপে মই আপোনালোকক সুখী কৰি ৰাখিব সদায় বিচাৰোঁ মোক ভুল নুবুজিবা নন্দিতা কিন্তু মই নিবিচাৰোঁ তুমি সদায় আনৰ আলপচন ধৰি থাকা মা প্ৰিয়া মোৰ বাইদেউ জানো আৰু ময়ো সুখী যে তোমাৰ দৰে দায়িত্বপৰায়ণ বোৱাৰী এজনী পাইছোঁ কিন্তু জানানে নন্দিতা কেতিয়াবা আমি কেৱল নিজৰ কাৰণে ভবাটোও অতি প্ৰয়োজন আশা কৰোঁ মোৰ কথাখিনিৰ অৰ্থ তুমি বুজিছা ৰাজ প্ৰিয়া লোৱা
তুমি কিয় আনিলা? মই গৈ আনিলোতন নহয়। একো নহয় দিয়াচোন, আজিকালি গোটেই ঘৰখনে মোক এনেকুৱা ট্ৰিটমেণ্ট দিবলৈ লৈছে নহয়। মোৰ যে মাজে মাজে লাগে মই যেন কিবা বেমাৰীহে। তুমি আমাৰ ঘৰখনৰ কাৰণে মূল্যৱান এটা উপহাৰ দিবলৈ লৈছা, চ' ইউ ডিজাৰ্ভ স্পেচিয়েল ট্ৰিটমেণ্ট। আচ্ছা এটা কথা কচোন, আজি দিনটো কেনেকুৱা? আৰু এটা কথা নহয়, মোক যে আজি দিনটোত এটাও ফোন নকৰিলা। নক'বা আৰু, কামৰ ইমান প্ৰেছাৰ বাঢ়িছে নহয়। ইমানেই বিজি নে যে দিনটোত এবাৰো ৱাইফজনীৰ লগত কথা পাতিবলৈ সময় নোলাম? তুমিওতো এবাৰ মোক ফোন কৰিব পাৰিলা হয়। পাৰিলোহেঁতেন, কিন্তু মই তুমি ফোন কৰিবা বুলি বাট চাই আছিলোঁ। কি জানা, কেতিয়াবা নহয় অপেক্ষা কৰিও খুব ভাল লাগে। বাহ, আজি ইমান ৰোমান্টিক মুডত যে। হা, কোনোবাইতো আজিকালি ৰোমান্টিক হ'বলৈ পাহৰিলে। আচ্ছা ৰাজ, দীপন আহিছে চাগে। আহ ভিতৰলৈ আহ। তই মোৰ লগত আহিব পাৰিবি নেকি? কথা এটা আছিল। এতিয়াই? অলপ পাছত গৈ আছো যা। ঠিক আছে, যিমান পাৰ সোনকালে আহিবি। ইয়াক ইমান টেনশ্যনত থকা যেন লাগিল যে। জানো তাৰ পটককে কি হৈ যায়। তুমি কিয় চিন্তা কৰিছা? কিবা অসুবিধা হলে আমি আছো নহয়। কাইলৈৰ পৰা তুমি তোমাৰ কাম নিশ্চিন্ত মনে কৰি যোৱা। মই সেইটো লৈ চিন্তা কৰা নাই। তেনেহলে মোক ইমান এটা ডাঙৰ দায়িত্ব দিয়াৰ আগতে ঘৰখনৰ বাকীবোৰ সদস্যৰো মতামত লোৱাটো উচিত আছিল নেকি? বিশেষকৈ ৰাজ আৰু দীপনৰ, তেওঁলোকোতো ঘৰখনৰ বিজনেছৰ লগত জড়িত। বুজিছো, দীপনৰ ব্যৱহাৰ তুমি বেয়া পাইছা, কিন্তু কি কৰিবা, সি ল'ৰাটোৱে তেনেকুৱা, কিন্তু অন্তৰৰে বেয়া নহয়। চোৱা, আজিলৈকে এইখন ঘৰত মোৰ কথা কোনেও পেলোৱা নাই, কাৰণ মই যি সিদ্ধান্ত লৈ আহিছোঁ আজিলৈকে সেয়া শুদ্ধ বুলি প্ৰমাণিত হৈছে। মই ঠিকেই কৈছো, তুমি নিশ্চিন্ত থাকা। মোৰ বিশ্বাস আমাৰ সিদ্ধান্তবোৰ ৰাজ আৰু দীপনে মানি ল'ব। মই মাথো এইটোৱে বিচাৰোঁ, মোৰ কাৰণে যাতে আপোনালোকৰ ঘৰখনত কেতিয়াও কোনো প্ৰব্লেমৰ সৃষ্টি নহওক। যদি মই কেতিয়াবা শুনো মই বহুত দুখ পাম। তুমি কাৰো দুখৰ কাৰণ হ'ব নোৱাৰা মাজনী, খুব কম সময়তে মই তোমাক বৰ ভালকৈ বুজি পাইছোঁ। আপোনালোকৰ দৰে যদি দীপনেও মোক বিশ্বাস কৰিলেহেঁতেন। কি? অঁ, কি কৰোঁ একো ভাবিয়েই পোৱা নাই, মোৰতো একেবাৰে গৰম হৈ গৈছে। কিন্তু হঠাৎ দেউতাহঁতে এইটো ডিচিশ্যন কিয় ল'লে? তোৰ আৰু মোৰ বাহিৰে ঘৰখনৰ সকলোৰে মূৰত পল্লৱীৰ ভূতে লম দিছে। ছে, কি যে হ'ব ধৰিছে নহয়, এতিয়া ঘৰত কাকো একো ক'ব নোৱাৰোঁ। এফালে আইতা আৰু এফালে নন্দিনী, আৰে একেবাৰে হাত বন্ধা হৈ গৈছে আমাৰ। তাৰে সুযোগ লৈছে পল্লৱীয়ে, তাইৰ কোনো বিশ্বাস নাই। এবাৰ বিজনেছত সোমাই ধৰাৰ পাছত কি কৰে একো ঠিক নাই। কি চলিছে তাইৰ মূৰত কেৱল ভগৱানেহে জানে। এটা কথা কিন্তু খাটাং, তাই এইখন ঘৰলৈ অহাৰ আঁৰত নিশ্চয় কিবা এটা বেয়া উদ্দেশ্য আছে। সেইটোতো ময়ো ভাবিছোঁ। তাইৰ সাহসটো চাচোন, ইমানবোৰ হৈ যোৱাৰ পাছতো কেৱল ঘৰত সোমাই ক্ষান্ত নাথাকি এইবাৰ বিজনেছত সোমোৱাৰ প্লেনিং কৰিছে। তাইক বাধা দিবৰ বাবে সোনকালে কিবা এটা কৰিব লাগিব। এইখন ঘৰ এৰি যাবলৈ মই তাইক তিনিদিন সময় দিছিলোঁ, এতিয়া মাত্ৰ এদিনহে বাকী আছে, আৰু এদিনৰ ভিতৰত যদি তাই এইখন ঘৰৰ পৰা ওলাই নাযায় মই কিন্তু কি কৰোঁ একো ঠিক নাই। ৰচোন, আমি এনেকৈ আবেগৰ বশৱৰ্তী হৈ এতিয়া কিবা এটা কৰাটো ভুল হ'ব। তাই বহুত চালাকচোন, কিবা এটা কৰাৰ আগত আমি বহুত ভাবি চিন্তি কাম কৰিব লাগিব। মা, আপোনাক কথা এটা সোধোঁ। সোধা। আপুনি যে পল্লৱীক ইমান ডাঙৰ দায়িত্ব এটা দিছে, তাই জানো পাৰিব? তই দেৰি নকৰিবি, মই আধা ঘণ্টাৰ ভিতৰত পাই যাম। টেনশ্যন নল'বি, দেউতাহঁত নাথাকে যেতিয়া তাইক আমি আমাৰ ষ্টাইলত বুজাবলৈ সুবিধা হ'ব। আগত নহয়, পাছত গৈ বহা। দীপ বহা। মন মন্দিৰ, মন মন্দিৰ, মন মন্দিৰ, মন মন্দিৰ।
মা পেপাৰ অঁ দিয়া লডনা অঁ মা প্ৰিয়াৰ গাটো ভালে আছেনে বৰ্তমান ভালে আছে দিয়ক তাই খোৱা বোৱাবোৰ ভালকৈ কৰিছে সকলো সময়মতে কৰি আছে মা ৰূপ আৰু দীপ গ'ল নেকি এওঁ দেখোন আজি ৰাতিপুৱা সোনকালে ওলাই গ'ল আৰু ইহঁতকেইটা আইতা আহা মই যাওঁ নতুন কামত হাত দিছা মন দি কামবোৰ কৰিবা ঠিক আছে আইতা দীপন বৰদেউতাৰে পল্লৱীক চাইটলৈ টুকে লৈ যাবলৈ দিছে দীপু ওলাই গ'ল নহয় ৰাতিপুৱাই ঠিক আছে আইতা মই গৈ থাকোঁ সোনকালে আহা দেৰি হৈছে আরে কি করু ক না সেইজনীক বর্তাই মোর লগতে পঠাইছে তই তাক সাইডলৈকে লৈ আহ মই তালৈকে গৈ আছো ঠিক আছে তই দেরি নকৰিবি মই আধা ঘণ্টাৰ ভিতৰত পাই যাম টেনশন নলবি দেউতাহ নাথাকে যেতিয়া তাইক আমি আমাৰ স্থলত বুজাবলৈ সুবিধা হ'ব ঠিক আছে দে মই গৈ আছো যোৱা মাজনী আহো মা আপোনাক কথা এটা সোধো সোধা আপুনি যে পল্লৱীক ইমান ডাঙৰ দায়িত্ব এটা দিছে তাই জানো পাৰিব পাৰিবতো লাগে কিয় মোৰ সিদ্ধান্তত কিবা ভুল হৈছে নেকি নাই নাই মা আপোনাৰ সিদ্ধান্ত কেতিয়াও ভুল হ'ব নোৱাৰে আগত নহয় পাছত গৈ বহা দীপ বহা মই কিমান আনলাকি দীপন নিজৰ ভুলৰ কাৰণে তোমাৰ দৰে ল'ৰা এজনৰ সঁচা ভাল পোৱা এৰিব লগা হ'ল কেৱল তোমাৰ ঘৃণাৰ পাত্ৰ হৈ ৰ'লো পাৰিলে মোক ক্ষমা কৰি দিবা দীপন তোমাৰ এই ঘৃণাৰ কাৰণ মই বুজি পাওঁ অতি সোনকালে মই তোমাৰ মনত মোৰ প্ৰতি থকা ঘৃণাৰ ভাৱ আঁতৰাই দিম দীপন জানা পল্লৱী তোমাক পাই জীৱনটো মই উপভোগ কৰিবলৈ শিকিছোঁ ভাল পোৱাৰ মূল্য বুজি পাইছোঁ তুমি সদায় মোৰ লগত এনেদৰে থাকিবানে কিয় নাথাকিম বাৰু মই সদায় তোমাৰ লগতে আছোঁ তোমাক কি বেলেগকৈ নাহিব বুলি ক'ব লাগিব নেকি চৰি মই আপোনালোকৰ কথা ৰাখিব নোৱাৰিম কেৱল আপোনালোক দুয়োজনৰ জেদৰ বাবে মই ঘৰখনৰ বাকীবোৰ সদস্যক দুখ দিব নোৱাৰোঁ
বিশেষকৈ আইতাক। মই কৈছিলো নে এজনী কেতিয়াও চেঞ্জ নহয়। ভালে ভালে আমি যি কৈছো কৰা, নহলে ইয়াৰ পৰিণাম বহুত বেয়া হ'ব। দীপন, তই কি কামত গৈছিলি? পল্লৱীক যে অকলে পঠিয়াই দিলি। আচ্ছা, তাৰমানে মোৰ বিৰুদ্ধে ঘৰৰ মানুহক কথা লগাবলৈ আৰম্ভ কৰিয়ে দিলা? নহয় দীপন, মই কৈছো নহয় তোমাৰ লগত মোৰ কোনো কথা নাই। মোক অকণমান অকল কৰি থাকিব দিয়া প্লিজ। তুমি এতিয়া ইয়াৰ পৰা গুচি যোৱা। কিন্তু মোৰ তোমাৰ লগত কথা আছে।